নমস্কার ৰূপজ্যোতি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি এটা আমি নতুন হাঁহৰ প্ৰজাতিৰ বিষয়ে কথা পাতিম। হয়তো আপোনাৰ ফাৰ্মত এই হাঁহটো আছে, আপুনি নামটো নাজানিব পাৰে, বা কোনোবা যদি ৰাণাৰ হাঁহ পালন কৰি আছে তেওঁলোকৰ ফাৰ্মতো এই হাঁহটো থাকিব পাৰে। আপোনালোকে হাঁহটো চাই পেলাই কমেণ্ট কৰি জনাব যদি আপোনালোকে দেখিছে বা আপোনাৰ ফাৰ্মত যদি আছে। আৰু ইয়াৰ যে ডিটেইলছ কথা পাতিম, কেনেকুৱাকৈ কৰিব লাগে, কি কৰিব লাগে, কেনেকুৱা কণী প্ৰডাকশ্যন আৰু ডিটেইলছ কথা পাতিম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই ল'ব। প্ৰথম অৱস্থাত কৈ দিওঁ, ইয়াৰ অৰিজিন হৈছে ইউনাইটেড কিংডম, ইউকেত প্ৰথম অৱস্থাত ইয়াক দেখা গৈছিলে আৰু লাহে লাহে ইয়াক কমাৰ্চিয়েলি পালন কৰিবলৈ ল'লে ইয়াৰ কণী আৰু মাংসৰ কাৰণে। আৰু ইয়াৰ কালাৰটো, বডি কালাৰটো হৈছে মাথাটো অকণমান ক'লা থাকিব, পিঠিফালে অকণমান ক'লা থাকিব আৰু পিছফালে অকণমান ক'লা থাকিব, আৰু মাথাৰ ৰংটো ক'লাটো লাহে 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 বগা হৈ যায় আৰু কোনো কোনো ক্ষেত্ৰত অকণমান ক'লা হৈ থাকি যায়। আৰু ইয়াৰ সচৰাচৰ কালাৰটো ক'বলৈ গ'লে ব্লেক এণ্ড হোৱাইট প্ৰাধান্য ইয়াৰ কালাৰ, এই দুটাই। আৰু তাৰপিছতে ইয়াক ব্ৰিটিছসকলে ডমেষ্টিকভাৱে পোহনীয়া হিচাপে পালন কৰিবলৈ ল'লে মাংস আৰু কণীৰ কাৰণে, কৈছোঁৱে মই। আৰু লগতে ই এটা ডাঙৰ কণী পাৰে, মানে আমাৰ সচৰাচৰ কেম্বেলে যেনেকুৱা কণী পাৰে, কেম্বেলৰ কণীৰ নিচিনা ই ডাঙৰ ডাঙৰ পাৰে, বেলেগ হাঁহৰ নিচিনা নহয়, সৰু সৰু কণী নহয়, ইয়াৰ কণীটোৰ কাৰণে বেছিকৈ ইয়াক পালন কৰিবলৈ ল'লে। আৰু ইয়াৰ মেইলবিলাকৰ ৱেইট, বডি ৱেইট ক'বলৈ গ'লে 2.7 কেজিলৈকে হয় আৰু ফিমেলবিলাকৰ 2.5 কেজি, মানে মাইকীবিলাকো সিহঁতৰ 2.5 কেজিলৈকে হয়। আৰু এনেই সচৰাচৰ আমাৰ পাতিহাঁহৰ বা আমাৰ ৰাণা হাঁহৰ মাইকীবিলাকৰ ৱেইট অলপ কম থাকে, 2 কেজিৰ ভিতৰত থাকে, কিন্তু এই মাইকীবিলাকো ৱেইট যথেষ্ট বাঢ়ি যায়, 2.5 কেজিলৈকে হৈ যায়। আৰু ইয়াৰ সময়টো হৈছে আপোনাৰ 9-12 বছৰ বয়সলৈকে ইয়াৰ লাইফলাইন, মানে ইয়াৰ জীৱনকাল বহুত ডাঙৰ, ই 9-12 বছৰলৈকে ই জীয়াই থাকিব পাৰে। আৰু কণী প্ৰডাকশ্যনৰ কথা ক'বলৈ গ'লে ই 220-290 কণী পাৰিব পাৰে বছৰি, আৰু এভাৰেজ কণীবিলাকৰ ৱেইট 80 গ্ৰাম থাকে। আপোনালোকে চিন্তা কৰক, 80 গ্ৰাম ওজনৰ এটা কণী, আৰু প্ৰায় কণী তাৰ 80 গ্ৰাম ওজনত থাকে আৰু তাতকৈও বেছি হয়, যেতিয়া সি কণী প্ৰডাকশ্যন বেছি বেছি হৈ যাব। মানে প্ৰথম মাহত যদি 80 গ্ৰাম থাকে, নেক্সট মাহলৈ তাৰ ৱেইটটো আৰু বাঢ়িব আৰু অকণ ডাঙৰ হ'ব কণীটো। আৰু ইয়াৰ বয়স হৈছে 25-30 সপ্তাহৰ ভিতৰত ই কণী পাৰে। ইয়াৰ সময়টো অকণমান বেছি লাগে, যে প্ৰায় 6 মাহ সময় লাগি যাব, 6-7 মাহৰ পিছতহে সি কণী পাৰে। সেইটো কাৰণে বাকী যিবিলাক আমাৰ হাঁহ আছে সেইবিলাক হাঁহ আমি বেছিকৈ পালন কৰোঁ, ৰাণাৰ হওক বা কেম্বেল হওক, কেম্বেল হাঁহটো অতি সোনকালে কণী পাৰে, ৰাণাৰবিলাকো তেনেকুৱা 4-5 মাহত কণী পাৰা ষ্টাৰ্ট কৰি দিয়ে। সেইটো কাৰণে এই হাঁহটো আমি ডাঙৰকৈ ফাৰ্ম কৰা দেখা নাযায়, কোনো কোনোৱে কমকৈ কৰি থাকে বা ৰাণাৰ লগতে মিক্স কৰি থাকে, মানুহখিনিয়ে ধৰিব নোৱাৰে। আৰু ইয়াৰ আৰু এটা প্ৰাধান্য কথা আছে, ইয়াৰ কণীটো মুৰ্গী কণীৰ নিচিনা, মানে 18-19 দিনৰ ভিতৰতে ইয়াৰ কণী হেচিং কৰিব পৰা যায়। সেই হেচিঙৰ কাৰণেও যথেষ্ট লোকে ব্যৱহাৰ কৰে ইয়াক, আৰু ইয়াৰ মাংসটোৰ কাৰণে বেছিকৈ ব্যৱহাৰ কৰা দেখা যায়, যিহেতু মাইকীবিলাকৰ ৱেইটো 2.5 কেজিলৈকে হৈ যায়। আৰু ইয়াৰ গুণাগুণৰ কথা ক'বলৈ গ'লে, ই যেতিয়া 6 মাহৰ পৰা কণী পৰা ষ্টাৰ্ট কৰিব, এই কণী প্ৰায় কণ্টিনিউ কণী পাৰে, 220-290 সি কণী পৰাৰ কেপাচিটি তাৰ আছে। আৰু কণীটোৰ ৱেইটটো যথেষ্ট ডাঙৰ হয়, এইটো কাৰণেও ইয়াক পালন কৰা হয়। লগতে মাংসটোৰ কথা মই ক'লোৱেই, কিন্তু আমাৰ ইয়াতে বা আমাৰ অসমতে ইয়াৰ হাঁহ, এই হাঁহটো পালন কৰা দেখা নাযায় ফাৰ্ম আকাৰে। আমাৰ ৰাণাৰ হাঁহবিলাকৰ লগত মিক্সিং হৈ আহে, আমাৰ হাঁহখিনি চালেও আপোনালোকে দেখিব আমাৰ ফাৰ্মখনতো 2 সোমাই আছে। মই পিছত যেতিয়া ষ্টাডি কৰিলোঁ তেতিয়াহে আমি গম পালোঁ যে আমাৰ ফাৰ্মতো মেকপি ডাকটো আছে। আৰু মেকপি ডাকটো যদি আপোনালোকে পালন কৰিব বিচাৰে, তেন্তে আপোনালোকে বিচাৰ খোচাৰ কৰিব লাগিব। যদি আপোনালোকৰ তাতে ফাৰ্মবিলাক আছে, আপোনালোকে তাতে চায়ো তাৰ পৰা কালেকশ্যন কৰি আপুনি গোটাব লাগিব। ডাইৰেক্ট ইয়াৰ পোৱালি আমি বৰ্তমানলৈকে পোৱা নাই, যদি মই কেতিয়াবা পাওঁ আপোনালোকক জনাম। আমাৰ পেজত আপোনালোকে ফ'ল' কৰি ৰাখিব, পেজত মই জনাই দিম যদি এই হাঁহটো আমি স্পেচিয়েলি পাওঁ। আৰু এই হাঁহটো পালন কৰিলে আমাৰ এটাই লাভ হ'ব, মাইকীবিলাকৰ ৱেইটো আমি 2.5 কেজিলৈকে ল'ব পাৰিম। যিহেতু আমি পাতিহাঁহৰ মাইকী কৰিলে 1 কেজি মাংস ওলায়, কিন্তু যদি আমি 2.5 কেজি মাইকী এজনী ল'ব পাৰোঁ, তেন্তে 2 কেজি মাংস খুব ধুনীয়াকৈ ওলাব। আৰু 2 কেজি মাংস উলিয়াব পাৰিলে আমি এজনী মাইকীৰ পৰা 800 টকালৈকে আমি বিক্ৰী কৰিব পাৰিম। আৰু 2 কেজি মাংস ওলালে 800 টকা ইনেও হ'বই, যিহেতু কটা মাংস দাম এতিয়া 500 টকা হাঁহৰ মাংস কেজি। আৰু সেইটো কাৰণে মাইকী যদি আপোনালোকে পালন কৰি বা মতা মাইকী যদি আপোনালোকে আনিব, যদি আপোনাৰ মাইকীও বেছি হৈ যায়, আপুনি ক'বলগীয়া বা চিন্তা কৰিবলগীয়া একো কথা নাই, আপুনি মাইকীখিনি বিক্ৰী কৰিও খুব ধুনীয়া এটা টকা উপাৰ্জন কৰিব পাৰিব। আৰু আমাৰ চীনাহাঁহবিলাক বা আমাৰ পাতিহাঁহবিলাক, আমাৰ ৰাণাৰ হাঁহবিলাকৰ মাইকী ৱেইটটো ইমান নহয়গৈ। আমি হয়তো পেকিং হাঁহ কৰিব লাগিব, যদি আমি পেকিংটো কৰোঁ তেতিয়া সিমানটো ৱেইট পাম, কিন্তু আমি জেনেৰেল হাঁহখিনি মাইকীবিলাকৰ সেইটো ৱেইট নাপাওঁ। আৰু কণী প্ৰডাকশ্যন ইয়াৰ যিহেতু লেট হয়, 6 মাহ লাগে, সেইটো কাৰণে আমি ইয়াৰ ফাৰ্ম ডাঙৰকৈ দেখা নাযায়, যিহেতু হাঁহৰ দানাৰ খৰচ যথেষ্ট হয়। কণী যদি আমি 4 মাহত কণী নাপাওঁ, সেইটো কাৰণে আমাৰ লোকচান হ'ব পাৰে বা আমাৰ ইনভেষ্টমেণ্ট বেছি হ'ব পাৰে। আৰু যদি আপুনি ভাবে মাংসৰ কাৰণে কৰোঁ, মাংসৰ কাৰণে কৰিলে এটা খুব ধুনীয়া হাঁহ হ'ব, যিহেতু মতা মাইকী আপোনাৰ বেছি ডিফাৰেঞ্চ নাথাকে। আৰু আমাৰ তাতে যিকেইটা হাঁহ আছে, 3-4টামান হাঁহ আছে মেকপি ডাক, আৰু সেইকেইটাৰ বডি ৱেইট বাকী হাঁহকেইটাতকৈ খুব ধুনীয়া হৈছে। তেতিয়া মই গম পাইছিলোঁ এইকেইটা হাঁহ যে ৰাণাৰ হাঁহ নহয়, মিক্সিং হৈ আহিছিলে। আৰু ৰাণাৰ হাঁহৰ লগত সচৰাচৰ মিক্সিং হৈ থাকে এইবিলাক হাঁহ। আৰু যিসকলে ধৰিব পাৰিছে আমাক কমেণ্ট কৰি জনাব যদি আপোনাৰ ফাৰ্মত আছে। আৰু বাকী এই হাঁহটো আপোনালোকে যদি পালন কৰিম বুলি ভাবে, আপুনি অকণ বিচাৰ খোচাৰ কৰিব লাগিব, এনেকুৱাকৈ কম কমকৈ কালেকশ্যন কৰিব লাগিব। আৰু আপোনাৰ ঠাইত যদি উপলব্ধ হয় হাঁহটো, আপোনালোকে যদি পালন কৰি আছে, তেন্তে আমাক কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে আমাৰ ফাৰ্মত দেখিছে
আছে তেন্তে আপোনালোকে জনাবো আমাৰ ফার্মটো দুই এটা হাঁহ আছে আগতে যদি কোনোবাই ৰিকগনাইজ কৰিছিলে বা ধৰিব যদি পাৰিছিলে আমাক কমেন্ট কৰি জনাবো আৰু যদি পিছলৈ আমি পাওঁ বা যদি এই হাঁহটো পোৱালিটো উপলব্ধ হয় তেন্তে আমি পালন কৰিবলৈ চেষ্টা কৰিম লগতে ইয়াৰ এটা কোর্স বনাবলৈ যত্ন কৰিম আৰু আজিৰ ভিডিওটো ইমানেই ভিডিও ভাল লাগিলে লাইক কৰিব যিকোনো প্ৰশ্ন থাকিলে কমেন্ট কৰিব আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেল সাবস্ক্রাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ।